নমস্কাৰ স্বাগতম নিৰ্বাচনৰ সকলোখিনি খবৰ লৈ আহিছো নিৰ্বাচন এক্সপ্ৰেছৰ আৰু প্ৰথমটো বাতৰি প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন হিয়া 19 এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু প্ৰাৰ্থীৰ সংখ্যা মুঠ 35 জন 35 গৰাকী প্ৰাৰ্থীয়ে কৰিব প্ৰতিদ্বন্দ্বিতা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 19 এপ্ৰিলত 5টা সমষ্টিত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন জৰহাট লোকসভা সমষ্টিত এগৰাকীয়ে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে কাজিৰঙা লোকসভা সমষ্টিত সৰ্বাধিক 11 জনে প্ৰাৰ্থিত্ব আগবঢ়াইছে Honepur Lokosabha Samastit 8 jone prarthito agborhaise Lakhimpur Lokosabha Samastit agborhaise protidondita 9 goraki prarthie ifale Dibrugarh Lokosabha Samastir babe 3 goraki agborhaise prarthitto Jorhat Samastir pura 4 jone agborhaise prarthitto ejone Jorhator pura prarthitto pratyahar korise antim din tut aru he onukorie 35 goraki prarthir majot hobo pratham porjayor jus e pasota samastir pasta samasti ahomor 19 aprilot nirbachon আৰু সৰ্বাধিক যি প্ৰাৰ্থিত্ব আগবঢ়োৱা সমষ্টি হিয়া হৈছে কাজিৰঙা আৰু এই ধৰণে এই পাঁচটা সমষ্টিৰ মূল প্ৰতিদ্বন্দীৰ সংখ্যা হৈছে 35 গৰাকী আৰু জৰহাট লোকসভা সমষ্টিৰ 4 গৰাকীৰ প্ৰাৰ্থিত্ব 4 গৰাকী আসলতে এগৰাকী ইতিমধ্যে যেহেতু প্ৰত্যাহাৰ কৰিছে মনোনয়ন প্ৰতিদ্বন্দিতা এতিয়া মূল 4 গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব মূল যুঁজখন দুই গগৈ তপন গগৈ ফালে গৌৰৱ গগৈ কংগ্ৰেছৰ আনফালে 4 গৰাকী প্ৰাৰ্থীৰ মাজত এই প্ৰতিদ্বন্দিতা কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ বিজেপিৰ তপন কুমাৰ গগৈ একম সনাতন ভাৰত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ সন্দিকৈ আছে যুঁজত আৰু লগতে নিৰ্দলীয় প্ৰাৰ্থী থিয় হৈছে নিৰ্দলীয় হিচাপে ৰাজকুমাৰ দুৱৰা এয়া জৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনৰ খবৰ ইফালে যদি ডিব্ৰুগড়ৰ কথা কওঁ ডিব্ৰুগড় সমষ্টিৰ 3 গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দিতা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল অসম জাতীয় পৰিষদৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আৰু আম আদমী পাৰ্টিৰ মনোজ থানৱাৰে ডিব্ৰুগড় সমষ্টিত আগবঢ়াইছে প্ৰাৰ্থিত্ব ইফালে ডিব্ৰুগড়ৰ তিনিকুনিয়া যুঁজৰ যদি কথা কোৱা হয় শোণিতপুৰত 8 গৰাকীকৈ প্ৰাৰ্থী শোণিতপুৰ লোকসভা সমষ্টিৰ 8 গৰাকী বৈধ প্ৰাৰ্থী বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আপেও প্ৰাৰ্থী দিছে শোণিতপুৰত ঋষিৰাজ কন্দিন্য বিপিএফৰ প্ৰাৰ্থী আছে শোণিতপুৰৰ ৰাজু দেউৰী বহুজন মহাপাৰ্টিৰ প্ৰাৰ্থী আছে আলম আলী ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী আছে কামেশ্বৰ স্বৰ্গীয়াৰী গণ সুৰক্ষা পাৰ্টীও প্ৰাৰ্থিত্ব আগবঢ়াইছে ৰিংকু ৰয় প্ৰাৰ্থী নিৰ্দলীয় প্ৰাৰ্থী হৈছে প্ৰদীপ ভাণ্ডাৰী এয়া শোণিতপুৰৰ খবৰ শোণিতপুৰ লোকসভা সমষ্টিত তাত কংগ্ৰেছ বিজেপি আপৰ প্ৰতিদ্বন্দ্বিতাৰ উপৰিও বিপিএফে তাত প্ৰাৰ্থিত্ব আগবঢ়াইছে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী আছে শোণিতপুৰৰ এগৰাকী নিৰ্দলীয় আছে লগতে গণ সুৰক্ষা পাৰ্টীও কেণ্ডিডেট দিছে ৰিংকু ৰয় গণ সুৰক্ষা পাৰ্টীৰ শোণিতপুৰৰ প্ৰাৰ্থী ইফালে নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰীয়েও এইবেলি নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে 8 গৰাকী শোণিতপুৰৰ ইফালে লক্ষীমপুৰ লোকসভা সমষ্টিত মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 9 গৰাকী বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ বিৰুদ্ধে কংগ্ৰেছে টিকট দিছে এইবাৰ উদয় শংকৰ হাজৰিকাক এইবাৰ কংগ্ৰেছে এই যুঁজত অৱতীৰ্ণ কৰোৱাইছে মূল যুঁজ এই দুয়োগৰাকীৰ মাজত হোৱা কথা ইফালে টিএমচিৰ প্ৰাৰ্থী দিছে ঘনকান্ত চুতীয়া টিএমচিৰ লক্ষীমপুৰৰ প্ৰাৰ্থীগৰাকী এছ ইউ চি আৰ প্ৰাৰ্থী হৈছে পল্লৱ পিগু ইফালে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলে বীৰেণ বাইলুঙক লক্ষীমপুৰৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে চি পি আই এমৰ প্ৰাৰ্থী হীৰেণ কছাৰী আছে সমষ্টিটোত আছে 3 গৰাকী নিৰ্দলীয় প্ৰাৰ্থী গোবিন্দ বিশ্বকৰ্মা নিৰ্দলীয় প্ৰাৰ্থী আছে লগতে দেৱনাথ পাইট আৰু নিৰ্দলীয় প্ৰাৰ্থী বিক্ৰম ৰামচিয়াৰীও লক্ষীমপুৰ লোকসভা সমষ্টিৰ বাবে প্ৰতিদ্বন্দ্বিতাত নামিছে 3 গৰাকী নিৰ্দলীয় প্ৰাৰ্থী আৰু লক্ষীমপুৰ লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী 3 গৰাকী মূল যিখন যুঁজ সেয়া লক্ষীমপুৰত কিন্তু প্ৰদান বৰুৱা আৰু উদয় শংকৰ হাজৰিকা অৰ্থাৎ কংগ্ৰেছ বিজেপিৰ মাজতেই হ'ব বুলি সকলোৱে অনুমান কৰিছে কিন্তু তাত লক্ষীমপুৰত টি এম চিৰ প্ৰাৰ্থী আছে চি পি এমৰ প্ৰাৰ্থীও আছে 9 গৰাকী মুঠ প্ৰাৰ্থীৰ সংখ্যা টি এম চিৰ প্ৰাৰ্থী ঘনকান্ত চুতীয়া এছ ইউ চি আৰ প্ৰাৰ্থী পল্লৱ পিগু ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ বীৰেণ বাইলুং আছে চি পি আই এমে প্ৰাৰ্থিত্ব আগবঢ়াইছে হীৰেণ কছাৰী সমষ্টিটোত আছে লগতে 3 গৰাকী নিৰ্দলীয় ইফালে কাজিৰঙা লোকসভা সমষ্টিত আটাইতকৈ বেছিয়ে 5টা সমষ্টিৰ ভিতৰত প্ৰাৰ্থিত্বৰ সংখ্যা প্ৰাৰ্থী মুঠ 11 গৰাকী কাজিৰঙা লোকসভা সমষ্টিৰ বাবে বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ বিৰুদ্ধে কংগ্ৰেছে অৱতীৰ্ণ কৰোৱাইছে ৰোজলিনা তিৰ্কীক ভাৰতীয় গণ পৰিষদৰ শৈলেন চন্দ্ৰ মাৰাকাৰে প্ৰাৰ্থিত্ব আগবঢ়াইছে অসম জনমৰ্চাৰ ছেলিম আহমেদ আছে
কাজিরঙা লোকসভাৰ বাবে প্ৰাৰ্থী হিচাপে ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ প্ৰাৰ্থী আছে সালেহ আহমেদ মজুমদাৰ ইফালে নিৰ্দলীয় প্ৰাৰ্থী ছগৰাকী আছে ছগৰাকী নিৰ্দলীয় প্ৰাৰ্থী বিনোদ গগৈ দিলুৱাৰা বেগম চৌধুৰী আব্দুল হক ত্ৰিদীপ জ্যোতি ভূঞা জ্যোতিষ্ক ৰঞ্জন গোস্বামী আর যেহেতু ইফালে কংগ্রেসৰ খহনি অব্যাহত আছে কংগ্রেস ত্যাগ কৰিছে বিজেপি যোগদান কৰিছে হদ্য কংগ্রেস ত্যাগী কিশোর ভট্টাচার্যৰ বিজেপিত আজি যোগদান কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাৰ উপস্থিতিত যোগদান কৰিলে কংগ্রেসৰ সাধাৰণ সম্পাদকৰ পদত থাকি তাৰ পদত ত্যাগ কৰা কিশোর ভট্টাচার্যৰ দীর্ঘ দিন দীর্ঘ সময় দীর্ঘ কালছোৱা কংগ্রেসক আছিলে কংগ্রেসত থাকি এতিয়া নির্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্রেসৰ পৰা এৰি আহিছে দল কংগ্রেস ত্যাগ কৰি ইতিমধ্যে গেৰুৱা বহন পিন্ধিছে বিগত বিধানসভা নির্বাচনত কমলপুৰ সমষ্টিত কংগ্রেসৰ টিকটত নির্বাচন খেলিছিলে আৰু নির্বাচন খেলি বিজেপিৰ দিগন্ত কলিতাৰ হাতত পৰাস্ত হৈছিল কিশোৰ ভট্টাচাৰ্য আজি কিশোৰ ভট্টাচাৰ্যৰ লগতে বিজেপিৰ একেলগে যোগদান কৰিলে এআইডিএফৰ প্ৰাক্তন বিধায়ক অনন্ত মালুৱে অনন্ত মালু বিটিআৰৰ প্ৰাক্তন এমচিএলএ লগতে ভৰত শর্মা ইফালে কংগ্রেসৰ ভাস্কৰ দাহালকে ধৰি শতাধিক নেতা কৰ্মীয়ে যোগদান কৰিছে বিজেপিত ক্রমাৎ চক্রবিহুত সোমাই পড়েছে নাকি গৌরব গগৈ আসলতে চর্চা চারিফালে যে চক্রবিহুত গৌরব ক্রমাৎ চক্রবিহুত যে সোমাই পড়েছে যোরহাটৰ কংগ্রেসৰ প্রার্থী গৌরব গগৈ বিজেপির কৌশলী চেপাত এক প্রকার সহায় হয়ে পড়েছে এগারী কংগ্রেস নেতা যোরহাট যিকোনো প্রকারে গৌরব গগৈর জয়যাত্রা রুদ্ধ করবলে সর্বশক্তিরে উঠি পড়ি লাগিছে বিজেপি ইয়ার বিপরীতে গৌরবক সঙ্গ দিয়ে অহা ইজনের পিছত সিজন প্রভাবশালী নেতায় কংগ্রেস এরি বিজেপি যোগদান করেছে প্রথমে রানা গোস্বামী বিজেপি আহি গৌরব গগৈক দিলে প্রথম আঘাত যোরহাটৰ কংগ্রেসৰ অন্যতম শক্তিশালী নেতা তথা প্রদেশ কংগ্রেসৰ কার্যকরী সভাপতি রানা গোস্বামীয়ে বিজেপি যোগদান করে রানা গোস্বামীয়ে কংগ্রেস এরিলে বিজেপিয়ে বাট মুকলি করলে বিজেপিয়ে দিলে উপসভাপতির দায়িত্ব ইয়ার পিছত শনিবারে যেহেতু গৌরব গগৈর দুই ঘনিষ্ঠ দুজনক নেতা দুই সঙ্গী মানস পড়া আর অনুজ বরকটকিয়ে বিজেপিত যোগদান করেছে গৌরব গগৈক দিলে বিজেপিয়ে বিজেপিত এই দুয়োগৰাকীয়ে যোগদান করার জড়িয়ে দ্বিতীয় মুখ্যম আঘাত ইয়ার পূর্বে উজনীত কংগ্রেসের নেতৃত্ব দি অহা বিস্মিতা গগৈ অঙ্কিতা দত্তও বিজেপিত যোগদান করেছিল এক প্রকার অকলশরিয়া করেছে গৌরবক কার সঙ্গত গৌরব গগৈ এই নির্বাচনী যুঁজত অবতীর্ণ হয়েছে এটা সমষ্টির পর গিয়ে আন এটা সমষ্টির খোপনি পুতিবলে গৌরব গগৈয়ে চেষ্টা করেছে যদিও এজনের পিছত এজনকৈ কিন্তু সঙ্গীয়ে তেওঁৰ সঙ্গ ত্যাগ করেছে আর বিজেপিয়ে চাবলে গেলে খুব কৌশলীভাবে রাজনীতির এই গোটেই যেন এক প্রকার কৌশল তৈয়ার করেছে যেহেতু তাত বিজেপির মুখী হওয়া যখন কংগ্রেস ত্যাগী নেতা যখন কংগ্রেসের বিরুদ্ধে অসন্তুষ্টি ব্যক্ত করে উলাই আছে বিজেপি আদরিছে আর অকলশরিয়া হয়ে পড়েছে ক্রমাৎ চক্রবিহুত সোমাই পড়েছে গৌরব গগৈ ইফালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গৌরব গগৈ করলে তীব্র কটাক্ষ যোরহাটৰ কংগ্রেসের ফুটবলত হাওয়া নাই বলে কলে মুখ্যমন্ত্রীগিয়ে গৌরবর সোহাত বা অহা দুইজনে বিজেপিলে আহিল বলে মন্তব্য করে মুখ্যমন্ত্রী কলে যে তিনি গগৈর ভিতর কোনে কাক লেং মারে সেও ধরব নি যোরহাটক লৈ আপোনালোক আৰু এটা মহলে ইয়াত হাওয়া বনায় আছে কিন্তু হাওয়াটো গ্রাউন্ডত নাইতো ফুটবলত পাম নাই আপনালোকে কৈ আছে এটো আছে আছে বুলি এটো আপনালোকৰ মানে এটো এটা কি এসেসমেন্ট নাজানো এই দুইজন ব্যক্তি এটো সোঁহাত বাওঁহাত আছিলে যদি জিকা পর্যায়ত থাকিলেহেঁতেন দুইজন এৰি আহিলেহেঁতেন আজি মই জিকিম মোৰ ডাইনা আৰু বায়া একেটা ঘৰতে আছিলে ইমান তেওঁ দলটো এৰি আহিব নেকি তাৰমানে দেখি বুজি পাইছে যে ইয়াত জিকাৰ কোনো সম্ভাৱনা নাই শুভেচ্ছা থাকিলে তপন গগৈ কৈছে মই জিকিলো এতিয়া আপোনালোকে কাক বিশ্বাস কৰিব এইটো আপোনালোকৰ প্ৰশ্ন মইতো কাকো নকওঁ আল্টিমেটলিটো ইভিএমএ কৰিব গতিকে যোনেই জিকিম বুলি কয় তাকেই মোৰ শুভেচ্ছা বাকীটোতো আমি বিজেপিক জিকাব চেষ্টা কৰিব লাগিব
আৰু ইফালে আন এটা খুব তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে অখিল গগৈ ইজনৰ পিছত হিজন কংগ্ৰেছ এটা সংগৈৰা গৰব গগৈ কেতিয়া দলত কাৰ্যত অকলহৰিয়া হৈ পৰা যিখন ছবি উলাই পৰিছে গৰব গগৈ সংগ দিছে বিৰোধীয়কৰ দল ৰাইজৰ দলৰ সভাপতি বিধায়ক অখিল গগৈ কিন্তু অখিল গগৈয়ে কলে যে কংগ্ৰেছ দল সন্দৰ্ভত তেওঁ যি বিস্ফোৰণ ঘটাইছে যে নাজিৰা আৰু তিতাবৰ সমষ্টিত কংগ্ৰেছৰ পৰা গৰব গগৈ কিমান সহযোগিতা লাভ কৰিছে তাক লৈও সন্দেহ আছে তেওঁৰ মনত বিৰোধী মিত্ৰজোঁটৰ মাজত সমন্বয়ৰ অভাৱ হোৱা বুলি স্বীকাৰ কৰিছে যোৰহাটত গৌৰৱ গগৈ দুৰ্বল স্থিতি প্ৰকাৰণতাৰে বুজাই তুলিলে অখিল গগৈয়ে কংগ্ৰেছ দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যিটো কোৰ্ডিনেশ্যন থাকিব লাগে সেই কোৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই প্ৰব্লেমটো সেইখিনিত হৈছে হা ধৰক গৌৰৱ গগৈ শিৱসাগৰ সমষ্টিলৈ আহিছে তাৰ কাৰণে আমাৰ লগত প্লেন কৰি মিটিংবিলাক কৰিব লাগে আমাক লগত লৈ যাব লাগে সেই প্লেনিংটো আমাৰ লগত হোৱা নাই মানে কোৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবাঢ়িব পৰা নাই মানে আমি ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কামবিলাক কৰিছোঁ সেইমতে হয়তো কংগ্ৰেছ দলে কিমান কৰিছে আমি নাজানো গতিকে আমাৰ লগত যোগাযোগবিলাক নাই ক'ত কেনেকৈ যাব লাগে ক'ত আমি কাম কৰিব লাগে ক'ত একেলগতে যাব লাগে গৌৰৱ গগৈৰ লগত গোটেই সমষ্টিটোত গোটেই যোৰহাট লোকসভা সমষ্টিটোত মই থকা হ'লে হয়তো ভাল আছিলে সেই যিটো কোৰ্ডিনেশ্যন থাকিব লাগে সেইবিলাক কৰা নাই সেই অসুবিধা কেইটামান পাই আছোঁ শিৱসাগৰত কি ধৰণে মানে শিৱসাগৰ বিধানসভা সমষ্টিত মই জেলত থাকোঁতে মোক 15,000 ভোটত শিৱসাগৰৰ ৰাইজে জয় কৰাইছিলে তাৰমানে সচেতন ভোটাৰ নহ'লেতো কোনো পৰ্যায়ত জেলত থকা মানুহজনকতো ভোটত নিজিকায় আৰু মইতো ইয়াৰ মানুহো নহয় শিৱসাগৰ মানুহো নহয় মই যোৰহাটৰ পৰা আহি শিৱসাগৰত নিৰ্বাচনত উঠিছোঁ আৰু শিৱসাগৰৰ ৰাইজে মোক 15,000 ভোটত জিকাইছে তাৰমানে শিৱসাগৰৰ ৰাইজ ৰাজনৈতিকভাৱে কিমান সচেতন ব্যক্তি সকলোৱে জানে যিহেতু মোক জেলত থাকোঁতে 15,000 ভোটত জিকাইছে সেইকাৰণে মই আশা কৰিছোঁ যে কমেও গৌৰৱ গগৈক আমি 30,000 ভোটত লিড দিব পাৰিম ইফালে কংগ্ৰেছত অব্যাহত আছে খহনীয়া ফালৰ পৰা কংগ্ৰেছৰ যি নেতাসকল তেওঁলোকে দল ত্যাগ কৰিছে লোকসভা নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাতে শিৱসাগৰ জিলা কংগ্ৰেছৰ তত্বাৱধায়ক মানস বৰাই কংগ্ৰেছ এৰি পিন্ধিলে গেৰুৱাবসন কংগ্ৰেছ এৰিলে অনুজ বৰকটকীয়েও কংগ্ৰেছৰ এই যি খহনীয়া যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীৰ জয়ৰ বাট প্ৰশস্ত কৰা বুলি মন্তব্য কৰিছে বিজেপিৰ মিডিয়া পেনেলিষ্ট বিশ্ব ভূঞাই লগতে কলে যে কংগ্ৰেছৰ বিভিন্ন দায়িত্বত থকা নেতাসকলে পদত্যাগ কৰাৰ লগে লগে দলটোৰ তৃণমূল পৰ্যায়তো গোটেই থানমান হৈ পৰিছে পৰিৱেশ আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও বিজেপিলৈ যিকোনো মুহূৰ্ততে যাব পাৰে বুলিও মন্তব্য কৰিছে বিজেপিৰ বিষয়ববীয়াসকলে এই সন্দৰ্ভত এক বিশেষ ৰিপৰ্ট আগবঢ়াইছো শিৱসাগৰৰ আমাৰ সাংবাদিক প্ৰদীপ গগৈ হয় লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অহা 19 এপ্ৰিলত হ'ব আৰু প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ তথা নিৰ্বাচনৰ দিন যিমানেই চমুচাপি আহিছে সিমানেই কংগ্ৰেছত খহনীয়া আচলতে তীব্ৰ হৈছে কংগ্ৰেছত আচলতে এই ধৰণৰ যি খহনীয়া সৃষ্টি হৈ আছে সেই খহনীয়াই যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈক আচলতে বিপদত পেলাব নেকি বা বিজেপিক কি ধৰণে এনেধৰণৰ যোগদানে সহায় কৰিব মোৰ কাষত বৰ্তমান আছে বিজেপিৰ মিডিয়া পেনেলিষ্ট বিশ্ব ভূঞা বিশ্ব ভূঞাক মই পোনে পোনে সুধিব বিচাৰিছোঁ এই ধৰণৰ কংগ্ৰেছৰ পৰা গৈ বিজেপিত যোগদান কৰিছে এই যোগদানে কি ধৰণে সহায় কৰিব বিজেপিক প্ৰথম কথা হ'ল কংগ্ৰেছত যিসকল নেতৃস্থানীয় ব্যক্তিয়ে হওক বা বুথ লেভেলৰ যিসকল কাৰ্যকৰ্তা আছে আজি ডেটত তেওঁলোক কংগ্ৰেছত অসুৰক্ষিত অনুভৱ কৰিছে আমি এই নিৰ্বাচন সম্পৰ্কত আমি বিভিন্ন গাঁৱে ভূঞে আমি গৈছোঁ সেই যেতিয়া আমি লগ পাইছোঁ তেওঁলোক কংগ্ৰেছৰ মানুহখিনিয়ে অকপতে কৈছে যে আমি কংগ্ৰেছত অসুৰক্ষিত অনুভৱ কৰিছোঁ আজি কংগ্ৰেছৰ দিনত যি উন্নয়নৰ ধাৰা আছিল তাৰ তুলনাত বিজেপিৰ দিনত উন্নয়নৰ ধাৰা 100 গুণ ত্বৰান্বিত হ'ল কংগ্ৰেছৰ এজন নেতাই কৈছে যিটো ৰাস্তাইদি মই ওলাই আহিছিলোঁ সেই ৰাস্তাটো মোৰ চৰকাৰৰ দিনত মই পকা কৰিব নোৱাৰিলোঁ আজি বিজেপি চৰকাৰৰ দিনত পকা হ'লত মই বোকা নগচকে ওলাই আহিবলৈ বিচাৰিছোঁ আৰু প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ আত্মসন্মানক লৈ জীয়াই থাকে আৰু আমি বিগত দিনবোৰত দেখিছোঁ কংগ্ৰেছত আচলতে ব্যক্তি হিচাপে যিজন ব্যক্তিয়ে এটা সন্মানজনক স্থিতিত জীয়াই থাকিব লাগে যি আত্মসন্মান ৰক্ষা কৰি চলিব পৰা ব্যৱস্থা থাকিব লাগে সেই আত্মসন্মান ৰক্ষা কৰি চলিব পৰা ব্যৱস্থা কংগ্ৰেছত নাই কাৰণ কংগ্ৰেছ দলটো এটা কোম্পেনীৰ দৰে পৰিচালিত হয় গান্ধী পৰিয়ালে কোৱা মতে উঠা বহা কৰে গান্ধী পৰিয়ালে কোৱা মতে খোৱা হোৱা কৰে আৰু কি ধৰণে সহায় কৰিব নিশ্চয়কৈ প্ৰত্যেকজন ব্যক্তিক আমি বিজেপিলৈ আমি আদৰণি জনাইছোঁ বিজেপিৰ দুৱাৰ সদায় খোলা আছে বিজেপিৰ বহল মনোভাৱৰ এটা দল আৰু প্ৰথম পৰ্যায়ৰ পৰা 3জন সাংসদৰ পৰা আজি গৈ 303জন সাংসদ যিটো দলত হ'ল আৰু প্ৰত্যেকে উন্নয়নৰ লগত আহিব বিচাৰিছে আৰু সেইবাবে গম পাইছে যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে ভাৰতবৰ্ষৰ সামগ্ৰিক প্ৰেক্ষাপটত প্ৰত্যেকটো দিশক সামৰি লৈ যি উন্নয়নৰ গতিধাৰা অব্যাহত ৰাখিছে আৰু এজন ভাৰতীয় নাগৰিক হিচাপে
এজন ভাৰতীয় নাগৰিক হিচাপে প্ৰত্যেকজন ব্যক্তি সেই উন্নয়নৰ নাওখনত উঠিব বিচাৰিছে। তপন গগৈ বাট প্ৰশস্ত কৰিছে নেকি এই ধৰণৰভাৱে নেকি? নিশ্চয়কৈ আমি আশাবাদী, তেওঁলোক যিহেতু বিজেপিলৈ আহিছে আৰু তেওঁলোকৰ যি শক্তি আছে সেই শক্তি তেওঁলোকে বিজেপিৰ লগত সহযোগিতা আগবঢ়াব আৰু সেই শক্তিক আমি লগত লৈ আমাৰ প্ৰাৰ্থীজনক আৰু অধিক ভোটত আমি জিকাই নিয়াৰ ক্ষেত্ৰত আমি ভাবিছোঁ আমি সফল হ'ম। নির্বাচনের প্রাক্ষণত কংগ্রেসক তীব্র কটাক্ষ করেছে মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মায়। সকল কংগ্রেসে বিজেপি যোগদান করব বলে স্পষ্ট ইঙ্গিত দি মুখ্যমন্ত্রীয়ে কলে পুনর্বার যে সকল কংগ্রেসে বিজেপি যোগদান করলে খালি হয়ে পড়ব রাজীব ভবন। এতিয়া রাজীব ভবন খালি হয়ে পড়া তেতিয়া রাজীব ভবনের বিজেপির শাখা কার্যালয় হব বলে তীর্যক মন্তব্য করেছে মুখ্যমন্ত্রীগুলো। বাজপেয়ী ভবনত এক গুরুত্বপূর্ণ বৈঠক আছিল, তাত অংশগ্রহণ করে সাংবাদিকর আগত মন্তব্য প্রকাশ করে এক প্রকার কংগ্রেসক অস্তিত্বহীন করে তুলিলে মুখ্যমন্ত্রীগুলো। উল্লেখযোগ্য যে বিগত কিছুদিন ধরে মুখ্যমন্ত্রী এজনক বাদ দিয়ে সকলে কংগ্রেসক যোগদান করব বলে মন্তব্য করে আছে আর সেই কথা সত্য প্রমাণিত করে ইজনের পিছত সিজনক নেতায় কিন্তু গেরুয়া বহন পিন্ধিছেও। আমি বহিম গো রাজীব ভবনত, সব বিজেপির ব্রাঞ্চ এটা খুলি দিন, তাতে মহানগর জেলা ভারতীয় জনতা পার্টি টাইপ কিবা এটা করে নিম। আর অধিকবর কংগ্রেসের কার্যালয় ডিব্রুগড় লোকসভার বিরোধী ঐক্য মঞ্চের প্রার্থী লুরিণজ্যোতি গগৈ আদরণি জানা হয়েছে। কংগ্রেসের সি পি এমর নেতা কর্মীও আদরণি জানালে বিরোধী দলের সমর্থিত প্রার্থীগুলো। দলীয় কর্মীর উপস্থিতি দেখি অধিক আত্মবিশ্বাসী লুরিণজ্যোতি গগৈ অধিকবর কংগ্রেসের কার্যালয়ত উপস্থিত হয়ে বিরোধীর একতা দেখি বিজেপিয়ে ভয় খাইছে বলে কটাক্ষ করেছে জাতীয় পরিষদের সভাপতিগুলো। বিজেপিয়ে ভয়তে এজন কেন্দ্রীয় মন্ত্রী দুবারর সাংসদ রামেশ্বর তেলী কাতরাই প্রাক্তন মুখ্যমন্ত্রীগুলো ডিব্রুগড়ের প্রার্থী দিবলগা হল বলে মন্তব্য করেছে লুরিণজ্যোতি গগৈ। যিসকল ভোটার আছে শিক্ষিত ভোটার এই সমষ্টিত সাক্ষরতার হার বহুত বেশি, তার লগে লগে আমার কংগ্রেস দলের কর্মকর্তা সকল আছে, আমার বিরোধী ঐক্য মঞ্চের প্রতিটি দলরে কর্মকর্তা ভাতৃ ভগ্নী সংগঠনের দলীয় কর্মকর্তা আছে, সকলে মানুষের মাজলে লৈ যাব। গতি এই একটা বিষয় হয়ে থাকা নাই, সিম্বলটু এই বিজেপিয়ে সৃষ্টি করে থাকা বিষয় যে এই ট্রেন্সফার নহব, কংগ্রেসের ভোট ট্রেন্সফার নহব জাহাজের সিম্বললে, এই বিজেপির সৃষ্ট বস্তু। যিসকলে অসমীয়া জাতীয় জীবনক অন্যায় করেছে, যিসকলে আমাক মূল্যবৃদ্ধির বোঝা জাপি দিছে, যিসকলে কা আন্দোলনের সময় পাঁচগৰাকী ব্যক্তিক গুলিয়াই হত্যা করেছে, যিসকলে কা জাপি দি আমার মাটি ভেটি আমার ভাষা কৃষ্টি সংস্কৃতি সংকটের মাজলে ঠেলি দিছে, যিসকলে কর কাতলের বোঝা জাপি দি আমাক চামুচেরে দি আমার পৰা বেলচায় লৈ গৈছে, সেই সকলের বিরুদ্ধে আমার যুঁজ হব। সব সর্বানন্দ সোণালে পাহৰি গৈছে, ক্ষমতাত অন্ধ হৈ গল নহয়, পাহৰি গৈছে তেওঁলোকের সরকার আগৰ জনতা দলের দিনতে আন্দোলনের প্রথমগারী শহীদক হত্যা করেছিল। গতি মানুষক বিভ্রান্ত করে কথা বতরা কয় আর আমি আমার সকলে নিজের নিজের স্বতন্ত্রতা আছে, সকল রাজনৈতিক দল আমি একলগ হয়েছো, কোনো কারো বুকুসাত উঠা নাই, আমি একলগে কান্ধত কান্ধ মিলাই আগবাড়ি, কারণ এই সময়ের আহ্বান। পাহৰি গৈছে সাগে ক্ষমতার শকত থাকার পিছত পাহৰি গৈছে যে দলের পুরোনা দলে জনসংঘয় মুসলিম লীগ যিসকলে পাকিস্তান সৃষ্টি করলে তেওঁলোকৰ একলগে বহি সরকার করেছিল, জনসংঘর আগর নেতায় শ্যামাপ্রসাদ মুখার্জিয়ে কংগ্রেসের দলতো জওয়াহরলাল নেহরুর প্রধানমন্ত্রী হওয়ার সময় মন্ত্রী হয়েছিল, যেতিয়া জম্মু কাশ্মীরত সরকার করেছে যাবার যিসকলক পাকিস্তানী প্রো পাকিস্তানী বলে কয় সেই সকলের পিডিপির লগতো সরকার করেছে, ইমার্জেন্সির সময় বাঁওপন্থীর লগতো সরকার করেছে, সোণালর সাগে ক্ষমতার রাগিত আর এই সিন্ডিকেটর ধন যাওতে যাওতে অকমান চিন্তা চর্চা অকমান চিন্তা চেতনা কমিছে, সেকারণে এইবর কথা কৈছে। মন্ত্রী কেশব মহন্তর ভরি চুই কলিয়াবরত কাজিরঙার প্রার্থী কামাখ্যা প্রসাদ তাসা আরম্ভ করেছে নির্বাচনী প্রচার, আশীর্বাদর লগতে গামোচা পিন্ধায় কামাখ্যা প্রসাদ তাসা শুভেচ্ছা দিলে কেশব মহন্ত। কলিয়াবরত নির্বাচনী প্রচার চলায় কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক হয়ে পড়ল বিজেপির কাজিরঙার প্রার্থীগুলো। কংগ্রেসের অভিহাপ লাগিছে বলে মন্তব্য করে রকিবুল হুসেইনক দায়িত্ব জ্ঞানহীন আখ্যা দিছে কামাখ্যা প্রসাদ তাসে। গড় মৃত্যুর অনুশোচনা রকিবুল হুসেইনের নাই বলেও কটাক্ষ করেছে বিজেপির কাজিরঙা সমষ্টির প্রার্থীগুলো।
কলিয়াবৰৰ দহটাকৈ পঞ্চায়তৰ ভিন্ন স্থানত পথ সভাৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ চলাইছে কামাখ্যা প্ৰসাদ দাসাই। বাগিচাই বাগিচাই কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে অগপ বিজেপিৰ দলীয় নেতাকৰ্মীসকলো আৰু তাসাক নিৰ্বাচনী প্ৰচাৰৰ সময়ত সংগ দিছে মন্ত্ৰী কেশৱ মহন্তই। ৰাইজৰ ওচৰলৈ যোৱাটোৱেই মূল কথা, আমি অকল ৰাইজক ভৰসা কৰি আগবাঢ়িব। মুখ চুবতি নহয়, চিৰিয়াছলি কথাটো ক'ব লগা আছে, কাৰণ তেওঁৰ সময়তো যিধৰণে গড় হত্যা হৈছে মুখ চুবতি কৰা নাই, তেওঁলোকে যে গড় তেওঁৰ দিনত হত্যা হৈছিল তেওঁ তাৰ কাৰণে কোনোদিন দুখ প্ৰকাশো নকৰিলে। ইমান ৰিৰেছপনচিবল মানুহক আৰু তাতকৈ বেলেগ কথা ক'ব নালাগে। কংগ্ৰেছৰ অভিশপ্ত হৈছে, কংগ্ৰেছ অভিশাপ হৈছে, জনসাধাৰণৰ অভিশাপ লাগিছে, কাৰণ উন্নয়ন যদি আজি স্বাধীনতাৰ ইমান দিনৰ পিছত যদি উন্নয়ন সম্ভৱ হোৱা নাই, টকা পইচা অকল ব্যৱহাৰ কৰি উন্নয়ন সম্ভৱ নহ'ল, উন্নয়ন সম্ভৱ নহ'ল বুলি ক'ব লাগে, কাৰণ 82% মানুহ দুখীয়া হৈ থাকিলে, ৰাস্তা পদূলি তেনেকৈ থাকিলে, সেই পাৰ্টিটো মানুহক প্ৰতাৰণা কৰিলে, গতিকে অভিশাপ ডেফিনেটলি লাগিছে, নহ'লে তেওঁলোকৰ দল মানুহ কেলৈ ওলাই আহিব। বহুত বাকী দলৰ পৰা মানুহ ওলোৱা নাই, বহুত ৰাজনৈতিক দল আছে, কমিউনিষ্টৰ পৰা ওলাই অহা দেখিছে জানো, মই কথা কৈছোঁ, এওঁলোকে কমিউনিষ্ট আৰু কংগ্ৰেছ মোটামুটি একেই, তেওঁ এওঁলোকে অভিশপ্ত হৈছে আৰু মই ভাবোঁ নহ'লে এনেকুৱা অৱস্থা কেতিয়াও নহ'ব। মোদী ম্যাজিক আৰু মামা ম্যাজিকৰ আগত কোনেও তিষ্ঠিব নোৱাৰে, সেয়ে বিজেপিৰ জয় নিশ্চিত আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। নিশাপৰলৈকে নিৰ্বাচনী প্ৰচাৰ চলাই জাগিৰদত এই মন্তব্য কৰিছে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই। কিন্তু তথাপি কিছু ভয় কিছু শংকা আছে AIDF দলৰ প্ৰাৰ্থী আমিনুল ইছলামক লৈ। বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই আওপকীয়াকৈ যে তাকেই বুজাই তুলিলে। তেওঁৰ মতে AIDF দলৰ নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী আমিনুল ইছলাম গণভিত্তি থকা এগৰাকী শক্তিশালী প্ৰাৰ্থী, সেয়ে সমষ্টিটোৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ সলনি তিনিবাৰকৈ বিধায়ক হোৱা আমিনুল ইছলামৰ সৈতেহে হ'ব সুৰেশ বৰাৰ মূল নিৰ্বাচনী যুঁজ। এই যুঁজত শেষ আহি সুৰেশ বৰাই মাৰিব, যদিও কিমান ভোটৰ ব্যৱধানত জয়ী হ'ব সেয়া ভগৱান সদৃশ ভোটাৰ ৰাইজেহে নিৰ্ধাৰণ কৰিব বুলি মন্তব্য কৰিছে সুৰেশ বৰাই। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভাৰতৰ ৰাইজৰ প্ৰতি যিটো সঁহাৰি আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো সঁহাৰি বা আমাৰ দক্ষ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই যিধৰণে অসমৰ কাম কৰি লগতে আমাৰ জাগিৰোডৰ সমষ্টিৰো কাম কৰিছে, এই সকলোখিনি লৈ আমাৰ জয় নিশ্চিত। আমাৰ সন্মুখত প্ৰত্যাহ্বান হিচাপে ইউ ডি এফ আছে। UDFৰ কেণ্ডিডেটজন অকণমান ষ্ট্ৰং আছে, নোহোৱা নহয়, আৰু গতিকে তেখেতৰ দেউতাক এজন নৰ্থ ইষ্টৰে আমাৰ মুছলমান ধৰ্মী লোকৰ এজন ধৰ্মগুৰু আছিলে মুফতি চাহাব, তেখেতো এতিয়া তেখেতৰ মৃত্যু হৈছে, গতিকে সেই অনুপাতে তেওঁৰ পুত্ৰৰো এটা গণবৃত্তি আছে, তেওঁ কেইবাবাৰো জিকিছেও আপোনাৰ বিধায়ক জিকিছে ধিং সমষ্টিৰ পৰা, তেখেত এজন মানে আমি ভাবোঁ শক্তিশালী কেণ্ডিডেট, গতিকে তেখেতৰ লগতে আমাৰ মানে ভোট হেৰিটো হ'ব প্ৰতিযোগিতাটো। আৰু যিয়ে হওক নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো গণভিত্ৰি আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো গণভিত্ৰি, মোদী আৰু মামাৰ আগত কোনেও তৃষ্টিব নোৱাৰিব, পদুম ফুলৰ ওচৰত কোনো তৃষ্টিব নোৱাৰিব, পদুম ফুলৰে জয় হ'ব। সেইটো চাওক, ৰাইজ হৈছে গণতন্ত্ৰত ৰাইজে ৰজা, আৰু আমাৰ কাৰণে এই ভোটাৰ ৰাইজ হৈছে ভগৱান দৰে এটা আমি স্থান দিওঁ, এই ভগৱান সদৃশ সেই ভোটাৰ ৰাইজে নিৰ্ধাৰণ কৰিব যে আমাক কিমানত জিকাব, আমি তেনেকৈ কোৱাটো আমাৰ অধিকাৰো নাই বা আমি কোৱাটো উচিত নহয় বুলি ভাবোঁ, কিন্তু আমি সভা সমিতিৰ উপস্থিতিত আৰু ৰাইজৰ সমাগম যিকি তাৰ পৰা আমাৰ বিশ্বাস হৈছে, আৰু বাকী বিৰোধীৰো আমিতো আপোনালোকৰ চেনেলবিলাকৰ যোগেদি সভা সমিতিবিলাক আমিও মনিটৰিং কৰি আছোঁ দেখিছোঁ, গতিকে সকলো দিশত চাই পেলাই আমাৰ জয় হ'ব এইটো নিশ্চিত, আৰু মোদী মেজিক আৰু মামা মেজিকৰ আগত কোনো তৃষ্টিব নোৱাৰিব মোৰ এইটো দৃঢ় বিশ্বাস। আৰু বিজেপিৰ ইস্তাহাৰ কমিটিৰ অন্তৰ্ভুক্ত হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম। সমাগত লোকসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে গঠন কৰিছে 27 ইস্তাহাৰ কমিটি। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নেতৃত্বত গঠন কৰা হৈছে ইস্তাহাৰ কমিটিখন। আহ্বায়ক হিচাপে আছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন, আনহাতে সমন্বয়ক হিচাপে আছে কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেল। ইস্তাহাৰ কমিটিখনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উত্তৰ পূবৰ আন এগৰাকী সদস্য হিচাপে ইস্তাহাৰ কমিটিত আছে অৰুণাচল প্ৰদেশৰ সাংসদ কিৰণ ৰিজিজু। ইয়াৰ উপৰিও ইস্তাহাৰ কমিটিৰ সদস্য হিচাপে আছে স্মৃতি ইৰাণী, অৰ্জুন মুণ্ডা, লগতে ধৰ্মেন্দ্ৰ প্ৰধান, অৰ্জুন মেহৱাল, ভূপেন্দ্ৰ যাদৱ, অশ্বিনী বৈষ্ণৱ, ভূপেন্দ্ৰ পটেল, লগতে বিষ্ণুদেৱ ছাই, মোহন যাদৱ, ইফালে শিৱৰাজ সিং চৌহান আছে, বসুন্ধৰা ৰাজে, জুৱেল ওৰাম, লগতে ৰবিশংকৰ প্ৰসাদ, সুশীল মোদী আৰু কেশৱ প্ৰসাদ মৌৰ্য আছে, ৰাজীৱ চন্দ্ৰশেখৰৰ লগতে বিনোদ টাৱৰে, ৰাধামোহন দাস আগৰৱালা আৰু মনিন্দৰ সিং সিৰছা, অ' পি ধনখৰ আৰু অনিল এণ্টনী, লগতে তাৰিক
মনসুরও আছে রাষ্ট্রীয় নির্বাচনী ইস্তাহার কমিটি ডক্টর শর্মার নাম অন্তর্ভুক্তিয়ে আকৌ এবাৰ ৰাষ্ট্ৰ প্ৰেক্ষাপটৰ অসমৰ মুখ্যমন্ত্ৰী গৰাকীৰ গুৰুত্বকে যেন প্ৰমাণ কৰিছে আৰু ইয়াৰ হৈতে বিদায় লম নমস্কাৰ